नमस्कार ऋतुमणि बरार अन्य एटा ब्लग लै आपोनालोक सकलोके स्वागतम जानाइछो। एया देखा पाइछे बेलुन लाइट दिसे हेया मोर बार्थडे कारणे प्रिपेरेशन करि आछे आरु या आबेली समयत मानुजन आरु माइना हेके कानिबोले गसे ए खुइजनि परा आरु पठाखिनि भन्टिया कय आसिले किन्तु मात्र म्युट होइ थाकिले पठाखिनि नुलाले हेबाबे मय कय दिसु ए खुइजनि परा केकटु आनिसे गय राति 12 बजात मा घर केक काटिलु। দেখছিতে কেক কাটে খুব ভাল পায়, আগে কেক কাটি আছে একভাবে। কেকটো দেখাতে হোক বা খুয়াতে হোক বড় ধুনিয়া হয়েছে। থ্যাংক ইউ খুড়ি, ইমান কম সময়ের ভিতরে আপনি কেকটো বনাই দিয়ার বাবে। রাতেপা শুয়ার পর উঠি গা পা ধুই করে হ্যাঁ ভগবানের ওচর আশীর্বাদ ললো যে ভালদরে অহা দিনকেইটা ভালে ভালে যে পার হয়। আমার দীক্ষিত আকৌ পিছফালেহে বহে দেই, ইমান বস্তু সোপার মাজত সেয়ে বহি আছে। আর এতিয়া আমি মুড়িগাঁওলে আকৌ উভতিলাম। রাতিখন আকৌ এয়া ৰাস চাবলৈ যাওঁ, ধুনু আৰু বাও আহিছে। আজি দিনটো এনেদৰে পাৰ কৰিলোঁ। মোৰ যদি ভিডিঅ' চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নেক্সট এটা ব্লগত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।